এজন আমি নতুনকে বিধায়ক পাম, আদিবাসী বাগানৰ এজন পৰিয়ালৰ ল'ৰা বা ব্যক্তি এজনে পবিত্ৰ বিধানসভাত আকৌ বিধায়ক হিচাপে নিৰ্বাচিত হ'ব, আৰু চাহ জনগোষ্ঠীৰ প্ৰতি থকা আমাৰ যি দায়িত্ব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমান দিনে কৈ আহিছিল যে এজন চাহ জনগোষ্ঠীৰ, আমি চাহ জনগোষ্ঠীৰ গোষ্ঠীটোৰ প্ৰতি আমাৰ এক দায়বদ্ধতা আছে, তাৰে প্ৰমাণ কৰিব অহা 23 তাৰিখে। মোৰ আশা আৰু প্ৰভুৰ ওচৰত আমি সেৱা জনাইছোঁ যাতে আমি নিৰ্বাচনত ফলৱতী হ'ব। আচলতে তেখেতসকলে গম পাইছে যে নিৰ্বাচনত তেখেতসকলে পৰাজয় বৰণ কৰিব, মুখমণ্ডলত প্ৰকাশ হৈছে, আৰু যি ধৰণৰ উচুতনি ধৰণৰ ইংগিত দি তেখেতে ৰাস্তাত বহি নিদৰ্শন কৰিছে, ইমান বছৰ 25 বছৰ এজন ব্যক্তি বিধায়ক হৈ থকাৰ পিছত তেখেতে যেনেকে উচতাই দিছে, প্ৰমাণ কৰিলে তেখেতৰ আচল স্থিতি কি। আচলতে ৰকিবুল হুছেইন ডাঙৰীয়া ইমান দিন তেখেতসকলে ৰেগিং কৰি আছে, এইবাৰ ৰেগিং মুক্ত এখন চামগুৰি হৈছে, আৰু দীপু ৰঞ্জন শৰ্মা ডাঙৰীয়া এইবাৰ তাৰ পৰা বিধায়কভাৱে নিৰ্বাচিত হ'ব, আৰু পৰিয়াল ৰকিবুল হুছেইনৰ যি বংশগতভাৱে কৰা ৰাজনীতিৰ এক পৰিসমাপ্তি ঘটিব। আচলতে আমি যদি আমি গুণ্ডাগিৰি কৰিছো নে তেখেতসকলে কৰিছে এইটো প্ৰমাণ 23 তাৰিখে পাম। এজন আমি নতুনকে বিধায়ক পাম, আদিবাসী বাগানৰ এজন পৰিয়ালৰ ল'ৰা বা ব্যক্তি এজনে পবিত্ৰ বিধানসভাত আকৌ বিধায়ক হিচাপে নিৰ্বাচিত হ'ব, আৰু চাহ জনগোষ্ঠীৰ প্ৰতি থকা আমাৰ যি দায়িত্ব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমান দিনে কৈ আহিছিল যে এজন চাহ জনগোষ্ঠীৰ, আমি চাহ জনগোষ্ঠীৰ গোষ্ঠীটোৰ প্ৰতি আমাৰ এক দায়বদ্ধতা আছে, তাৰে প্ৰমাণ কৰিব অহা 23 তাৰিখে। মোৰ আশা আৰু প্ৰভুৰ ওচৰত আমি সেৱা জনাইছোঁ যাতে আমি নিৰ্বাচনত ফলৱতী হ'ব। আচলতে তেখেতসকলে গম পাইছে যে নিৰ্বাচনত তেখেতসকলে পৰাজয় বৰণ কৰিব, মুখমণ্ডলত প্ৰকাশ হৈছে, আৰু যি ধৰণৰ উচুতনি ধৰণৰ ইংগিত দি তেখেতে ৰাস্তাত বহি নিদৰ্শন কৰিছে, ইমান বছৰ 25 বছৰ এজন ব্যক্তি বিধায়ক হৈ থকাৰ পিছত তেখেতে যেনেকে উচতাই দিছে, প্ৰমাণ কৰিলে তেখেতৰ আচল স্থিতি কি। আচলতে ৰকিবুল হুছেইন ডাঙৰীয়া ইমান দিন তেখেতসকলে ৰেগিং কৰি আছে, এইবাৰ ৰেগিং মুক্ত এখন চামগুৰি হৈছে, আৰু দীপু ৰঞ্জন শৰ্মা ডাঙৰীয়া এইবাৰ তাৰ পৰা বিধায়কভাৱে নিৰ্বাচিত হ'ব, আৰু পৰিয়াল ৰকিবুল হুছেইনৰ যি বংশগতভাৱে কৰা ৰাজনীতিৰ এক পৰিসমাপ্তি ঘটিব। আচলতে আমি যদি আমি গুণ্ডাগিৰি কৰিছো নে তেখেতসকলে কৰিছে এইটো প্ৰমাণ 23 তাৰিখে পাম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।